Tiokor Jazimukhot Gorar Mukta Bisoron. Upor Khogunpara Khunai Saporit Gorar Bisoron. Gorar Mukta Bisoronok loi atongkito hoi porise Sanyorais. Bortomano Saporir Bonor Mazote Gortue Obosthan Kori Ase. Ghotonasthalit ei porjonto uposthit hua nai Bonkormi. Punorbar janaisu je Saporot Jazimukhot Gorar Mukta Bisoron. Upor Khogunpara Khunai Saporit Gorar Bisoronok kendro kori etia Sanyorais. Atongkito hoi porise Saporor Bonor Mazote Gortue Obosthan Kori Ase. Kintu ei porjonto ghotonasthalit Bonkormi uposthit hua nai. বা এই গটুক নিয়ন্ত্রণ কোনো ব্যবস্থা গ্রহণ করা হোৱা নাই সেইভাবে এতিয়া ভীতিগ্রস্ত হৈ পৰিছে গাঁওবাসী ৰিটা ক্রমে খুসল হৈছে লামডিং বডৰপুৰ পাহাৰ লাইন 15 দিনৰ অন্ত জাতিংগা লামপুৰ ৰেলপথৰে পণ্যবাহী ৰেলগাড়ী চলাচল হৈছে 15 দিনৰ পূৰ্বে ধাৰাহাৰ বৰষুণৰ বাবে অহা পানীৰ ঢলে বিধ্বস্ত কৰিছিল লামডিং বডৰপুৰ পাহাৰীয়া ৰেলপথৰ জাতিংগা লামপুৰ আৰু নিউ হৰাংগাজাও ষ্টেচনৰ মাজৰ স্বাপথ প্ৰায় 100 মিটাৰ বিধ্বস্ত হৈ পৰা ৰেলপথ সোৱা তাৰ পিছৰে পৰা মেৰামতি চলিছিল শনিবাৰে ৰেলপথ সোৱাৰ একাধিক পণ্যবাহী ৰেলৰ ওপৰিও পেট্ৰল ডিজেল ফৰ্টি কৰি ৰেল আগৰতলালৈ ৰাওনা হৈছে 11 দিনৰ পূৰ্বত 10 কিলোমিটাৰ গতিবেগত দূৰণিবতীয়া যাত্ৰীবাহী ৰেলৰ চলাচল কৰিছে গুৱাহাটী শিলচৰ পেছেঞ্জাৰ ৰেল গুৱাহাটী বডৰপুৰ টুইষ্ট এক্সপ্ৰেছ আৰু গুৱাহাটী দুৰ্লভসরা লোকেল রেল কেখন বন্ধ থকাত পাহাড় বরাকর উপরিও উসর সুবুরিয়া ত্রিপুরা মিজোরাম আর মণিপুরের লোকে যাতায়াতের ক্ষেত্রে পায় অহা সমস্যার এটিও অন্ত পড়া নাই শিবসাগর বেদবাড়ি বোকাবিলত নাহৰ ফুটুকুৰি আতংক বোকাবিলত নাহৰ ফুটুকুৰি আক্ৰমণত আহত হৈছে এজন আহত লোকজন 50 বছৰীয়া জয়ন্ত চেতিয়া খৰি কাটিবলৈ যাওঁতে নাহৰ ফুটুকুৰি কৰে আক্ৰমণ আহত জয়ন্ত চেতিয়াক ভৰ্তি কৰা হৈছে শিবসাগৰ চিভিলত নিচাং নদীৰ পাৰত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা নৈৰ পাৰত নাহৰ ফুটুকুৰিৰ মুক্ত বিচৰণক লৈ এতিয়া অঞ্চলবাসী আতংকিত হৈ পৰিছে হয় শিবসাগৰ জিলাৰ বেদবাৰী বুকাবিলত বিগত কিছুদিনৰ পৰা নাহৰ ফুটুকিয়ে সন্ত্ৰাস সৃষ্টি কৰি আহিছে বহু পৰিয়ালৰ ছাগলী গৰু আদি ভক্ষণ কৰি এক প্ৰকাৰৰ ত্ৰাস সৃষ্টি কৰি আহিছে নাহৰ ফুটুকিয়ে কিন্তু এইবাৰ নাহৰ ফুটুকিয়ে আক্ৰমণৰ লক্ষ্য কৰি ল'লে মানুহৰ ওপৰত এগৰাকী ব্যক্তি বাঘৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে আৰু তেওঁৰ নাম হৈছে জয়ন্ত চেতিয়া বৰ্তমান শিবসাগৰ অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে জয়ন্ত চেতিয়া তেওঁ নদীৰ কাষলৈ যাওঁতেই বাঘৰ আক্ৰমণৰ সন্মুখীন হয় আৰু এক আচলতে এক হিহনকাৰী ঘটনা সংঘটিত হয় বেদবাৰী বোকাবিলত নাহৰ ফুটুকী আক্ৰমণৰ পৰা কথমপি প্ৰাণ ৰক্ষা পৰে এইগৰাকী জয়ন্ত চেতিয়া তেওঁ বৰ্তমান চিকিৎসাধীন হৈ আছে চিকিৎসকে জনোৱা অনুসৰি তেওঁ বৰ্তমান বিপদমুক্ত হলেও তেওঁ আচলতে কেনেধৰণৰ এই ঘটনা সংঘটিত হ'বলৈ পালে সেই বিষয়ে আমি জানিব বিচাৰিম পোনপ্ৰথমে জানিব বিচাৰিছোঁ আপোনাৰ স্বাস্থ্য বৰ্তমান কেনে স্বাস্থ্য বৰ্তমান গাঢ় হল অভিযোগ আছে হয় আপুনি আচলতে কি কৰিবলৈ ক'ত গৈছিলে কিয় কেনেধৰণে আক্ৰমণ হ'ল সেইটো অকণমান বৰ্ণনা কৰিব মই গৈছিলোঁ হাবি ডাঙৰ হাবি নহয় এই খৰি বিচাৰি গৈছিলোঁ খৰি বিচাৰি যাওঁতে আপোনাৰ ঘৰৰ পৰা কিমান মোৰ বেছি নহয় এই প্ৰায় দীৰ্ঘ 400 মিটাৰমান আঁতৰত আৰু তাৰপিছতে মানে মই খৰি কাটোতে জঁপিয়াই ধৰিলোঁ সেই বাঘটোৱে তাৰপিছতে মই জঁপিয়াই ধৰিলত মানে আঁচুৰিলে তাৰপিছতে মই সন্মুখত ফলাব আগফালৰ পৰা তাৰপিছতে মই দাখন আছিলে দাখনে মই মানে এনেকৈ মানে জোৰচে মাৰি দিলোঁ তেতিয়া সি মানে জঁপিয়াই মানে গুচি গ'ল তাৰপৰা মই লাহেকৈ আপোনাক ক'ত কি ধৰণে আক্ৰমণ কৰিছিলে মানে আঁচুৰিলে আঁচুৰিলে ক'ত ক'ত দুখ পাইছে বাওঁ ভৰিটো অকণমান বেছি দুখ পাইছোঁ আৰু সোঁ ভৰি কলাফত আৰু মানে পিঠিটো অলপমান দাগ বহি আছে কিবা আছে নখ হয় কলিয়াবৰ শিৱস্থান শিৱ মন্দিৰত ধাৰাবাহিক চুৰিকাণ্ড একেটা মন্দিৰতে দুদিনকৈ দুবাৰকৈ সংঘটিত হৈছে চুৰিৰ ঘটনা দিনত ভক্তৰ ৰূপত অহা চুৰে নিশা মন্দিৰ চলালে লুটপাত চি চি টিভিত বন্দী হৈছে মন্দিৰৰ চুৰি কাৰ্যৰ সমগ্ৰ দৃশ্য শুক্ৰবাৰে নিশা মন্দিৰৰ চাৰিটা টিলিঙাসহ আন সামগ্ৰী চুৰি কৰে চোৰৰ দলটোৱে শনিবাৰে দিনত মন্দিৰ দৰ্শন কৰিছিল বাইকত অহা দুই চোৰে তাৰপিছতেই নিশা পুনৰ চোৰৰ দলটোৱে লুটপাত চলাই শিৱস্থানত এনেধৰণৰ লুটপাত চলাইছে দৃশ্য বন্দী হৈছে চি চি কেমেৰাত প্ৰতি নিশাৰ এই দৃশ্যৰ প্ৰায় 3 মান বজাত মন্দিৰত প্ৰৱেশ কৰি লুটি নিয়ে মন্দিৰৰ সকলোতকৈ ডাঙৰ টিলিঙাটো এনেদৰে দুটা নিশা
শিৱস্থান মন্দিৰৰ পৰা প্ৰায় 60,000 টকা মূল্যৰ টিলিঙা চুৰি কৰি নিয়া চোৰৰ দলটোৱে সম্প্ৰতি মন্দিৰৰ চিচিটিভি ফুটেজ সংগ্ৰহ কৰি শিৱস্থান আৰক্ষীয়ে চুৰিকাণ্ডৰ তদন্ত আৰম্ভ কৰিছে। তেনেকৈ তিনিটাকৈ ঘান্তি চোৰে চুৰ কৰি লৈ যায়, একে চোৰে আকৌ পাছদিনাখনো তেনেকৈ ৰাতি একে সময়তে আহি আকৌ এটা ডাঙৰ ঘান্তি আছিলে, সেই ঘান্তিটোকো ৰাতি চোৰে ইয়াৰ পৰা চুৰ কৰি লৈ যায়। মানে দুদিন চুৰ কৰিছে, দুদিন চুৰ কৰিছে মন্দিৰখনত। আপোনালোকে প্ৰশাসনক জনাইছেনে? প্ৰশাসনক কিন্তু জনোৱা হৈছে। আমাৰ শিৱস্থান শিৱ মন্দিৰ মানে কমিটিখনক বাবাই আমাৰ গম পালে কালি দিনৰ ভাগতে, তেওঁ আমাক জনালে সকলোকে, সকলোকে জনোৱাৰ পিছত আমি আহিলোঁ, আহি চি চি কেমেৰাটো চালোঁ, প্ৰথমতে কেমেৰা মনিটৰটো চালোঁ, চাই দেখিলোঁ তেওঁ দিনৰ যেতিয়া ৰাতি হেৰিখিনি চুৰি কাৰ্যখিনি কৰি থকা সময়ত বাবাই যেতিয়া দেখিলে, বাবাই ক'লে বোলে হয় এই মানুহজন দিনৰ ভাগতো আহিছিল। লগে লগে আমি দিনৰ ফুটেজবিলাক চালোঁ, দিনত তেওঁ আহিছিলে, এটামান বজাত আহিছিলে, আহি পেলাই দিনৰ ভাগতে আহি তেওঁ তেতিয়া ধুনীয়াকৈ আহিছে, চেণ্ডেল টেণ্ট খুলি কৰি আহিছে, আহি পেলাই সোমালে, সোমাই তেওঁ দিনৰ ভাগতে চাই চিতি গৈছে, গোটেই মানে টিলিঙাকেইটা গোটেইকেইটা চাই গৈছে, তেওঁ চাই পেলাই গ'লগৈ, তেওঁ যোৱালৈকে ফুটেজত দেখিছোঁ। দেখাৰ পিছত ৰাতিৰ ভাগত আহিছে আপোনাৰ 3:12 তেওঁ আহিছে, বাইক এখনত আহিছিলে, কেমেৰাত দেখিছোঁ বাইকখন বাটত ৰৈ আছে এজন, আৰু এজন তেওঁ সোমাই আহিছে, সোমাই আহি পেলাই আপোনাৰ টিলিঙা প্ৰথমতে সৰু টিলিঙা দুটা খুলিলে, খোলাৰ পিছত ডাঙৰ টিলিঙাটো খুলিলে, খুলি পেলাই তেওঁ সেইদিনা এটা টিলিঙা থাকি গ'লগৈ, 4 টিলিঙা সেইদিনা নিলে, আৰু এটা টিলিঙা সেই খুলিবলৈ চেষ্টা কৰি থাকোঁতে চাগে টাইমে নহ'লে নে কি হ'ল, প্ৰথম দিনা তেওঁ গুচি গ'লগৈ। পিছদিনা আমি কালি আহি পেলাই চালোঁ এটা টিলিঙা আছে মন্দিৰত, তাৰপিছত কালি আহি পেলাই দিনৰ ভাগতে ৰাতি ভাগলৈ তেওঁ আহি পেলাই সেই এটা টিলিঙা যোনটো আছিলে সেইটোও আহি পেলাই কাটাৰ লৈ আহিছে, ভিডিঅ'টোত দেখিছোঁ কাটাৰটোৱে কাটি পেলাই তেওঁ লৈ গুচি গৈছে। ভক্তৰ বাবে মুকলি হ'ল বদ্ৰীনাথ ধামৰ দুৱাৰ। পৰম্পৰাগত বৈদিক নীতি নিয়ম মন্ত্ৰোচ্চাৰণৰ মাজেৰে মুকলি হ'ল মন্দিৰৰ দুৱাৰ। আজি পুৱা 6 দুৱাৰ মুকলিৰ সময়ছোৱাত বাজি উঠিল সেনাবাহিনীৰ বিশেষ বেণ্ড। হিন্দুসকলে শ্ৰদ্ধা কৰা 4 গুৰুত্বপূৰ্ণ তীৰ্থস্থানৰ অন্যতম হৈছে বদ্ৰীনাথ ধামৰ দুৱাৰ মুকলিৰ দিনটো। উপস্থিত থাকিল অগণন ভক্ত, তাৰ কিছু কিছু আমি দেখিছোঁ। এই মুহূৰ্তত বদ্ৰীনাথ ধামৰ মুকলিৰ সময়ছোৱাত এনেধৰণৰ ভিৰ কৰে বিভিন্ন প্ৰান্তৰ ভক্ত, আৰু তাৰ সময়ছোৱাত এনেধৰণে মুকুৰিৰ মুহূৰ্ত। और आज का पाठ खुल गया सब भक्तों के लिए, और बहुत अद्भुत दृश्य देख रहे हैं आप, एकदम मनमोहक है, और बहुत ही भक्तों में खुशी का लहर है। भगवान 6 के लिए बद्री विशाल की कपाट खुल चुका है और बहुत ही अद्भुत है। कपाट खुल गया, मूर्ति सरसर जो चकाचक है, बिल्कुल बड़ा सुंदर से, और बड़ा मंगल बरस रहा था जब कपाट खुल रहे थे। भगवान चकाचक घी में लबालब है, जैसा चाहते थे वैसा मिला हमें, आज मूर्तियां सुंदर मिली है। গুৱাহাটীৰ দীঘলী পুখুৰীত সাংবাদিকসকলে আয়োজন কৰে মুকলি বিহুৰ। দীঘলী পুখুৰীৰ পাৰত আয়োজন কৰা মুকলি বিহুত ভাগ লৈছে সাংবাদিকসকলে। বৰ্ণাঢ্য কাৰ্যসূচীৰে আজি আয়োজন কৰা হয় এই মুকলি বিহুৰ। দীঘলী পুখুৰীৰ পাৰৰ শান্তি উদ্যানত আয়োজন কৰা এই মুকলি বিহুৰ লগত সংগতি ৰাখি আয়োজন কৰা হয় কেইবাটাও অনুষ্ঠানৰ। পুৱা 10 পৰা বিয়লি 2 আয়োজন কৰা মুকলি বিহুত পিঠা জলপান খাই সাংবাদিকসকলে বিহুত ভাগ লয়। পতাকা উত্তোলনেৰে আৰম্ভ হোৱা বিহুৰ কাৰ্যসূচীত থাকে সাংবাদিকৰ হুঁচৰি, জেং বিহু, আবৃত্তি, অভিনয়, নৃত্যানুষ্ঠানকে ধৰি কেইবাটাও কাৰ্যসূচী। আগবঢ়াইছো প্ৰিয় বৰ্তাৰ এক ৰিপৰ্ট। মহানগৰীৰ দীঘলীপুখুৰীৰ পাৰত এক বিশেষ অনুষ্ঠান। গুৱাহাটী মহানগৰীত বহুকেইটা যিহেতু সংবাদ গোষ্ঠী আছে, আৰু সংবাদ গোষ্ঠীকেইটা বহুসংখ্যক সাংবাদিক আছে, আৰু যিহেতু বিহুৰ সময়ত সাংবাদিকসকল ঘৰলৈ যাব নাপায়, বিভিন্ন তেওঁলোকৰ কৰ্মব্যস্ততাৰ মাজত থাকিব লগা হয়, আৰু তাৰ পৰিপ্ৰেক্ষিততে বৰ্তমান সময়ত আজি 12 গুৱাহাটীৰ দীঘলীপুখুৰীৰ পাৰত এটা বিশেষ অনুষ্ঠান আয়োজন কৰা হৈছে, যি অনুষ্ঠানত দিনযোৰা কাৰ্যসূচীৰে বিভিন্ন কাৰ্যসূচী আয়োজন কৰা হৈছে, আৰু কাৰ্যসূচীৰ ভিতৰত জেং বিহু, হুঁচৰিকে আদি কৰি বিভিন্ন ধৰণৰ পৰম্পৰাগত খেল ধেমালি ইত্যাদি সন্নিৱিষ্ট কৰা হৈছে, আৰু বৰ্তমান সময়ত চলি আছে জেং বিহু, আৰু জেং বিহু বৰ্তমান সময়ত আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। চুপিয়ে চুপৰি
এইটো মাইথান স্ট্রিট।